নমস্কাৰ জেআৰজি ব্লগলৈ পুনৰবাৰ সকলোকে স্বাগতম জনাইছো। আজি আমি আলোচনা কৰিবলৈ লৈছো AOC Recruitment 2023 সম্পৰ্কত। অল ওভাৰ ইণ্ডিয়াত খালী হৈছে AOC ডিপাৰ্টমেণ্টত 1793 পদ। এই পদবিলাক হ'ল ট্ৰেডছমেন, মেট এণ্ড ফায়াৰমেন। এই পদসমূহৰ বাবে কোনে কোনে আবেদন কৰিব পাৰিব আৰু যোগ্যতা কি কি লাগিব সেই সম্পৰ্কে আজি ভিডিঅ'টোত আমি আলোচনা কৰিম। ভেকেন্সি ডিটেইলছত চাওক। কেটেগৰী আনৰিজাৰ্ভ। ট্ৰেডছমেন মেটৰ পদ আছে 508, ফায়াৰমেনৰ 222 আৰু নাম্বাৰ অফ পোষ্ট হ'ল 730 আৰু OBC বাবে আছে ট্ৰেডছমেন মেটৰ 337, ফায়াৰমেনৰ 147, নাম্বাৰ অফ পোষ্ট হ'ল টোটেল নাম্বাৰ অফ পোষ্ট হ'ল 484, ST বাবে 187 ট্ৰেডছমেন আৰু ফায়াৰমেনৰ আছে 81 আৰু টোটেল পদ হ'ল 268, ST বাবে আছে টোটেল 133, তাৰে মেনৰ আছে 93 আৰু ফায়াৰমেনৰ 40, EWSৰ আছে 124 ট্ৰেডছমেনৰ পদ আৰু ফায়াৰমেনৰ বাবে 54, টোটেল 178। সৰ্বমুঠ ট্ৰেডছমেনৰ পদ হ'ল 1249 আৰু ফায়াৰমেনৰ 544 আৰু অল টোটেল হ'ল 1793। এই পদসমূহৰ বাবে যদি আপুনি আবেদন কৰিব বিচাৰে তেতিয়াহ'লে বয়স কিমান হ'ব চাওঁ। 18 বছৰৰ পৰা 25 বছৰৰ ভিতৰত হ'লে আপুনি আবেদন কৰিব পাৰিব। ইয়াতে এজ ৰিলেক্সেশ্যন থাকিব। এজ ৰিলেক্সেশ্যনত 5 years থাকিব SC ST কেণ্ডিডেটৰ বাবে, অৰ্থাৎ 30 বছৰৰ ভিতৰত আপোনালোকে এপ্লাই কৰিব পাৰিব আৰু 3 years থাকিব OBC MOBC কেণ্ডিডেটৰ বাবে। এপ্লিকেশ্যন ফিজ চাওক। জেনেৰেল কেণ্ডিডেটছৰ বাবে 100, EWS কেণ্ডিডেটৰ বাবে 100, OBC কেণ্ডিডেটৰ বাবে 100, ST কেণ্ডিডেটৰ ফ্ৰী, SC কেণ্ডিডেটৰ ফ্ৰী, লগতে এক্স ছাৰ্ভিচমেন কেণ্ডিডেটৰো ফ্ৰী হয়। পে'মেণ্ট মোড আপোনালোকে ডেবিট কাৰ্ড, ক্ৰেডিট কাৰ্ডৰ জৰিয়তে আপোনালোকে পে' কৰিব লাগিব। এডুকেশ্যনেল কোৱালিফিকেশ্যন চাওক। ট্ৰেডছমেন মেটৰ বাবে মেট্ৰিকুলেশ্যন পাছ হ'লেই হ'ল, অৰ্থাৎ আপুনি যদি 10ম শ্ৰেণী উত্তীৰ্ণ তেতিয়াহ'লে এই পদবোৰৰ বাবে আবেদন কৰিব পাৰিব। ফায়াৰমেন পদৰ বাবেও মেট্ৰিক পাছ হ'লে আবেদন কৰিব পাৰিব। আৰ্মি অৰ্ডিনেন্স কৰ্পছত ষ্টেট ৱাইজ আপোনালোকে ভেকেঞ্চিখিনি চাই লওক। কেটেগৰী ইষ্টাৰ্ণত ট্ৰেডছমেন মেটৰ পোষ্ট আছে 139টা আৰু ফায়াৰমেনৰ 69টা। ইষ্টাৰ্ণত কি কি ষ্টেট পৰিব আপোনালোকে সেইটো চাওক। আছাম, নাগালেণ্ড, অৰুণাচল প্ৰদেশ, অৰ্থাৎ আছাম, নাগালেণ্ড, অৰুণাচল প্ৰদেশ এই 4খনৰ ভিতৰত আমাৰ পদ আছে 139 ট্ৰেডছমেনৰ কাৰণে, ফায়াৰমেনৰ 69টা আৰু তেনেকৈ নৰ্ডাৰ্ণত আছে, ৱেষ্টাৰ্ণত আছে। এইখিনি আপোনালোকে নটিফিকেশ্যনখনত চাই ল'ব। চিলেকশ্যন প্ৰচেছটো চাওক। ফিজিকেল, প্ৰেক্টিকেল, স্কিল টেষ্ট হ'ব, ৰিটন এক্সামিনেশ্যন হ'ব, ডকুমেণ্ট ভেৰিফিকেশ্যন হ'ব আৰু মেডিকেল টেষ্ট হ'ব। ষ্টেট ৱাইজ চেণ্টাৰবিলাক ক'ত পৰিব চাওক। অসমৰ বাবে চেণ্টাৰ হ'ল নাৰেংগী, গুৱাহাটী, বৰঝাৰ আৰু মিছামাৰী। এইকেইটাত আপোনালোকৰ চেণ্টাৰ হ'ব। যদি আপোনালোকে এই পদসমূহৰ বাবে এপ্লাই কৰিম বুলি ভাবিছে তেতিয়াহ'লে AOC পৰ্টেলত গৈ আপোনালোকে এপ্লাই কৰিব পাৰিব। গতিকে আপোনালোকে এই পদসমূহৰ বাবে এপ্লাই কৰাৰ আগতে সম্পূৰ্ণ নটিফিকেশ্যনখন চাই ল'ব। মই ডেছক্ৰিপশ্যন বক্সত লিংকটো দি দিম। এতিয়া এই পদসমূহৰ বাবে অনলাইন কেতিয়াৰ পৰা আৰম্ভ হ'ব সেইটো আপোনালোকে চাই লওক। যিটো অনলাইন এই নটিফিকেশ্যনখন 19 জানুৱাৰীত আহিছে আৰু অনলাইন ষ্টাৰ্ট হ'ব 28 জানুৱাৰীৰ পৰা আৰু লাষ্ট ডেট হ'ল 17 ফেব্ৰুৱাৰী 2023। গতিকে 28 জানুৱাৰীৰ পৰা অনলাইন হ'ব। যিসকলে অনলাইন কৰিম বুলি ভাবিছে তেখেতসকলে 28 জানুৱাৰীৰ পৰা অনলাইন কৰিব পাৰিব আৰু 17 ফেব্ৰুৱাৰীলৈকে আপোনালোকে অনলাইন কৰিব পাৰিব। আজি ভিডিঅ'টোত আমি আপোনালোকৰ বাবে এইখিনি তথ্য আগবঢ়াইছোঁ। যদি উপকৃত হৈছে কমেণ্ট কৰি জনাব। ধন্যবাদ।